Wahida's blog la apnale sokolke swagatam janaisu notun eta jela hisabok majole akha kore apnale bhale ase ei phale kisene kua mo ulaisu eta koina ghole jabole aru mu khulu aise kone kone janane boe kapu pinha dise ejine bhagine bhagin makeup artist khupa artist khupa khupa to khupa hai khupa bani dise aru e amar dorai phale ready hoi gol kapu kani pinhi পাগড়িটো পিন্ধিবলৈ বাকী আছে প্ৰায় হৈ গ'ল এইফালে কইনা ঘৰলৈ নিয়া কেক ৰেডি এইফালে মিঠাই প্লেট আৰু এখন আছে এখন ভিতৰত আছে নেকি আৰু উলিয়াহে আছে আচলতে মই এইখিনিতে যিখিনি পাইছোঁ সেইখিনি ধুনীয়াকৈ দেখাই দিছোঁ এইটো ফ্ৰুইটছৰ টোপোলাটো আৰু এয়া কেক বনোৱা ছোৱালীজনী আমাৰ তাই আহিছিলে ভিডিঅ'টো পটাপট দেখুৱাই দিলোঁ তাইক আৰু এয়া জানবাই কি আনিছে জানানে দৰা খোৱাবলৈ ক্ষীৰ গোল্লা তাৰপাছতে পানী এইবোৰ চব আনিছে এইফালে দোৱা যোৱা যিহেতু যোৱাৰ আগত অকণমান দোৱা কৰোৱা হয় সেইকাৰণে এইফালে দোৱা কৰাই আছে আৰু জোনাবে ধুনীয়াকৈ দোৱা পঢ়ি পেলাই টুপিটো পিন্ধাই দিলে তাৰপিছতে বৰমাই দৰাকে আৰু দৰা দুচেককে মিঠাই খুৱাইছে ক্ষীৰ খুৱাইছে পানী খুৱাইছে এনেকৈ যোৱাৰ আগত আচলতে চবতে এইটো নিয়ম আছেই নেকি আৰু এইফালে যিখিনি নেযায় কইনা আনিবলৈ যিহেতু মই কইনা আনিবলৈ বহুত মানুহ যোৱা নাই 40 মানুহ গৈছে বহুত বেছি মানুহ যোৱা নাই এইফালে আবা ভৰিজাকক লৈ ওলাইছে আৰু এতিয়া পিছফালে আম্মা আমাৰ ৰৌনকৰ বেলেগ ফূৰ্তি কোটটো আনিছিলোঁ কাৰণ যি গৰম কি কোট পিন্ধিবলৈতো ভাবিবই নোৱাৰি আৰু এইফালে দৰা গাড়ী ইয়াৰ ৰেডি মই বেলেগ গাড়ীত যাম বুলি ভাবিছিলোঁ কিন্তু চবেই চবকা কৰিলে যে দৰা গাড়ীতে যা বুলি সেইকাৰণে ময়ো দৰা গাড়ীতে যোৱাৰ চান্স পালোঁ আৰু মানে ময়ো দৰা গাড়ীতে বহিলোঁ আগত বহি ল'লোঁ মই ভবা নাই এনেই ওলাই গৈছিলোঁ আৰু কোনোবা এখন গাড়ীত বহিম আৰু ইমানবোৰ গাড়ী গৈছে এইফালে এয়া দৰা বহিলে আৰু কইনা আনিবলৈ যাবলৈ এইফালে মই কোনো বিউটিচিয়ানৰ ওচৰত মেকআপ কৰা নাই দেই নিজেই কৰিছোঁ কাৰণ এইবোৰ সময় নাই ইমান ঘৰৰ বিয়াত খালি খোপাটো বান্ধি দিছে সেইটো দেখালোঁ আপোনালোকক শাৰীখন পিন্ধিছে শাৰীবোৰ মই মেখেলা চাদৰ পিন্ধি ভাল পাওঁ শাৰী পিন্ধি বেয়া পাওঁ তাৰপাছতে এয়া কইনা ঘৰৰ একেবাৰে ওচৰ পালোগৈ অকণ অকণ কিন কিনকৈ বৰষুণ দি আছিলে যাওঁতে পূৰা বোম ফুটাইছে আমাৰ ঘৰৰ পৰা মানে যোৱাৰ এটা পাৰ্টি আগত গ'লগৈ বোম ফুটাই হৈয়ে গ'লগৈ আচলতে মোৰ ভিডিঅ' কৰিব নহ'লে চাই আছোঁ ইমান ডাঙৰ ডাঙৰ বোমবোৰ ফুটাইছে ওপৰত গৈ ফুটিছে মই চাই আছোঁ পাছতে ভাবিছোঁ ভিডিঅ' এটা কৰোঁ বুলি আৰু এইয়া আমাৰ দৰা গাড়ী একদম কইনা ঘৰৰ দুৱাৰমুখত গৈ ৰৈছেগৈ আৰু মোক ডাঙৰ দায়িত্বটো দিলে কি জানেনে কেকটো ধৰিবলৈ আৰু কেক ধৰিবলৈ যে ইমান ক'ৰবাত জাৰ্ণিত গ'লে বিয়াত ক'ৰবাত লগত গ'লে কেকটো ধৰিবলৈ কিমান কষ্ট হয় অকণমান বেকা হৈ গ'লে লাগি যাব নেকি সেইটো চিন্তা কৰি থাকিব লাগে আৰু এয়া কইনা ঘৰৰ পেণ্ডেলৰ ওচৰ পাই গ'লোগৈ যিহেতু এইকণ সময় ভিৰ হয় বহুত ভিৰ হয় আৰু ইয়াতো তেনেকুৱা ইমান ভিৰ হৈছে বাপৰে বাপ মইতো আৰু ফাকে ফাকে ওলাই গৈছোঁ এইবোৰ ভিডিঅ' মোক কোনোবাই কোনোবাই কৰি দিছে এওঁ কৰি দিছিলে ভাইটিয়েও কৰি দিছিলে তেনেকৈ চবৰ পৰাই পালোঁ ভিডিঅ' বুলিয়ে ভাইটিয়ে ভিডিঅ' কৰি আছে ঠেলা হেঁচাৰ মাজত মোক দিবলৈকে সি এনেকৈ পঠালিকে ভিডিঅ'টো কৰিছে ভাল লাগে আচলতে দৰা আদৰোঁতে হয় ভিৰ অকণ হয় কিন্তু দৰা আদৰাৰ ফূৰ্তিটোও বেলেগ বিৰাট ভাল লাগে এইফালে আমাক ফাকে ফাকে এতিয়া সোমাই যাবলৈ দিছে মানে দৰা ঘৰৰ পৰা অহা মানুহখিনিক মই ফাকে ফাকে ইয়া বা বৰমাহঁত চব ফাকে ফাকে আহিছোঁ আৰু ভিতৰলৈ বুলি আমাৰ ভাগিনজনীক দেখিছে সৰু ছোৱালীবোৰ আচলতে সিহঁতৰ বেছি ফূৰ্তি লাগে ৰৌনকে কৈছে আমি কেতিয়া আদৰিম সি বুজিকে পোৱা নাই সি দৰা আদৰিব লাগিব বুলি ভাবিছে আৰু ভিডিঅ' মোৰ এতিয়া এই যে স্প্ৰে'টো মাৰি দিয়ে ইমান বেয়া লাগে স্প্ৰে'টো যদি গাত পৰে চুলিত পৰে ভাল নালাগে আৰু মোৰ এতিয়া আৱাজটো অকণ আপোনালোকে হুহনি এটা আৱাজ আহিব পাৰে কাৰণ যিহেতু ইমান গৰমৰ মাজত ফেনখনটো চলাবই লাগিব পিছত যিহেতু ভইচ দি আছোঁ আৰু এয়া হৈছে কইনাৰ ভতিজাক কি ফুটি একদম আদৰিবলৈ পায় গিফ্ট পাইছে আৰু ওচৰৰ এয়া বৰদেউতা হয় ভিন্তি হয় চব আছে যিহেতু তামোলৰ বতাটো ইটো ইঘৰে সিঘৰৰ লগত সলনি কৰে এনেকুৱা নিয়মবোৰ চবৰে আচলতে অকণমান বেলেগো হ'ব পাৰে চবৰে একেও হ'ব পাৰে আগৰ ভিডিঅ'বোৰত মই দেখাই থৈছোঁ
সেইকাৰণে এইখিনি বেলেগে কৰি দিছে যদিও অকণমানখিনি দেখাইছোঁ আপোনালোকক। এইটো চাইডে আমি বহি আছোঁ, কইনাৰ চাইডে, আৰু কইনাক দেখুৱাই নাই নহয় অহাৰ পৰা আপোনালোকক। এতিয়া কইনাজনীকো দেখাই দিওঁ কইনাক কেনেকুৱা লাগিছে। আৰু মই এই কাপোৰযোৰ মানে অন্তিম মুহূৰ্তত মানে ল'ৰালৰিকে নিপিন্ধো বুলিয়ে ভাবিছিলোঁ, কিন্তু ল'ৰালৰিকে পিন্ধি লৈ চবেই ভাল লাগিছে বুলি কোৱাৰ কাৰণে। এইফালে আমাৰ কইনা, এয়া কইনা ধুনীয়াকৈ ওলাই মেলি আমাৰ এওঁ মানে জোকাই থাকে, ধেমালি কৰে, মানে প্ৰথম চিনাকি পৰা ধেমালি কৰে যে এতিয়াও ধেমালি কৰি থাকে। এইফালে এয়া মোৰ ভতিজা হৈছে, দাদাৰ ছোৱালী বৌ, এইফালে এয়া বৌ। আৰু আগৰ ভিডিঅ'টোত এই বৌক দেখি চবেই সুধি আছিলে, বৌ লখিমপুৰৰ কেনেকুৱা বৌ সুধিছিলে। বৌ আচলতে মোৰ জেঠাই বোৱাৰী, দুইফালে দুইজনী জেঠাই বোৱাৰীয়ে আছে। এয়া সৰু জেঠাই বোৱাৰী যি হিজাব মাৰি আছে যে, তেওঁৰ কথা বহুতেই সুধিছিলে লখিমপুৰৰ যোনে যোনে ভিডিঅ' চাই। আৰু এইফালে কইনা আদৰিছে, বহুত জেগাত আচলতে কইনা আদৰা নিয়মটো নাই, আৰু বহুত জেগাত কইনা আদৰা নিয়মটো আছে। আমাৰ ফালে আছে বাৰু, নগাঁও বহুত জেগাত নাই, কিন্তু গোলাঘাটৰ ফালে, লখিমপুৰৰ ফালে, সবফালে আছে। কিন্তু আমি কৰি থাকোঁ যে নিয়মটো কৰিছোঁ আৰু, বহুতৰ ছাইডে নাই বাৰু। তথাপিতো ৰৌনকহঁতে আঁতৰ লগালে, বাৰ ছোৱালীজনীয়ে মানে ভাগিনে মালাডাল পিন্ধালে, বোলো ভাবিলোঁ মালা এটাই পিন্ধালে হ'ব আৰু। আৰু ৰৈ আছে লাইন পাতি গিফ্ট পাবলৈ, দিছে কইনা চবকে গিফ্ট দিলে, বিৰাট ফূৰ্তি আৰু কইনাৰ পৰা গিফ্ট লৈ সিহঁতি। ল'ৰা ছোৱালীবোৰ আচলতে এইটোৱে ফূৰ্তি, গিফ্টটো যিয়ে নহওক লাগিলে সিহঁতি বিৰাট ভাল পায়। আৰু এইফালে যে এয়া কইনাৰ বৌয়েক আৰু সেয়া অকণমানিজনী ভতিজাক, অকণমানিজনীয়ে বুজিকে পোৱা নাই কি হৈছে, মানে পেহীয়েকৰ বিয়া, তাই কি ফূৰ্তি। আৰু এইফালে এয়া মই, আমি অলপ সময় বহিলোঁ, বহি মেলি চৰ্বত তৰ্বত এইবোৰ দিলে, খালোঁ মেলিলোঁ। আৰু মই এইফালে চবকে চফ দি আছিলোঁ, যিহেতু গৈছোঁ দৰা ঘৰৰ পৰা গ'লেতো চফ দিয়ে ন। বাক ক'লোঁ তয়ে দেগোচোন যা, বায়ে কৈছে নাৰাখিচোন যা, তয়ে দেগে। আৰু সেইবোৰ মই কৰিলোঁ আৰু, চফ চুফাৰী তেনেকৈ দিলোঁ। ভিডিঅ'টো বেলেগে কৰি দিলে, ভতিজাজনীয়ে কৰি দিছে, অথনি যে দেখাইছিলোঁ। চবেই মোক টুকুৰা টুকুৰকৈ ভিডিঅ'বোৰ কৰি দিছে, কৰি দিব দিলে কৰি দিয়া আৰু চবেই, এতিয়া চবেই জানে মোক দৰকাৰ হ'ব বুলি। আৰু এফালে এয়া চবেই ক'লে যে কইনাৰ মূৰত এতিয়া কাপোৰখন দি দিব লাগে, কাৰণ নিকাহৰ কাৰণে আহিব। সেইকাৰণে মই এইখন আচলতে আমি যিদিনাখন কাপোৰ দিবলৈ আহিছিলোঁ সেইদিনাখন দিয়া নাছিলোঁ, আজি লৈ আহিছিলোঁ। আৰু আগৰ ভিডিঅ'টোত মই কাপোৰখিনি দেখাওঁতে এইখন দেখাইছোঁৱে বাৰু, যদি নাই চোৱা তেনেহ'লে আগৰ ভিডিঅ'কেইটা চাব পাৰিব যিসকলে নাই চোৱা। সেইখন চূৰ্ণী নহয়, ৰিহা, আজিকালি ৰিহাই দিয়া হয়, কাৰণ ৰিহাখন কামত আহে, চূৰ্ণীখন যিহেতু পাছত কামত নাহে, আৰু সেইকাৰণে এইখনেই দিয়া হয়। প্ৰায়ভাগ বিয়াতে ৰিহাই দিয়ে আমাৰ অসমীয়া সমাজৰ, মুছলিম বিয়াবোৰত কিছুমান নিদিয়ে বাৰু। এইফালে আমাৰ বৰ্তা হৈছে, এয়া যিয়ে তামোল পাণযোৰ হাতত দিছে, তেওঁ আমাৰ বৰ্তা হয়, আৰু বৰ্তাই তেওঁলোকৰ নিকাহ পঢ়াইছে, মানে উকিল বাপ বুলি কয় আচলতে। ক'বলৈ গ'লে আমাৰ এইটো ছাইডে উকিল বাপক বহুত মনা হয়, আৰু উকিল বাপ হৈছে বৰবা। নিজৰ ঘৰৰ ভিতৰতে আচলতে যেতিয়া উকিল বাপ হয় তেতিয়া বেছি ভাল লাগে, যিহেতু নগাঁৱৰ ফালে খুব মানে, আৰু তেতিয়া ঘৰৰ ভিতৰতে হ'লে আৰু ভাল লাগে। আৰু আপোনালোকক মই কথাখিনি শুনাব পাৰিলোঁ হয়, কিন্তু ইমান হুলস্থুল বিয়াঘৰ, যিহেতু হুলস্থুলীয়া পৰিৱেশটো বহুত বেছি হয়, যদি মই মাতখিনি শুনা দিবলৈ যাওঁ তেনেহ'লে আপোনালোকে নুশুনিবই। আৰু এইফালে এয়া কইনাই নিকাহ কবুল হৈছে বুলি কোৱাৰ পাছতে হৈ গ'ল, যিহেতু বহুত সময় নালাগে, আমাৰ বিয়াখন ছেকেণ্ডৰ বস্তু, পটককৈ হৈ যায়। আৰু কইনাক নিকাহ হোৱাৰ পাছত এয়া দোৱা হয়, দোৱা কৰি মেলি আৰু খোৱা বোৱা হয়। নিকাহৰ মিঠাইটো চবৰে ঘৰতে দিয়া হয়, যোনে যি পাৰে নিকাহৰ মাথৰ মিঠাই আচলতে সেইটোৱে দিয়া। আৰু মই আগৰ ভিডিঅ'টোতো আপোনালোকক দেখাইছিলোঁ নিকাহৰ মিঠাই, বহি ভাইটিহঁতে পূৰা ৰেডি কৰি আছিলে, কি কি দিছে কি কি নাই দিয়া নিকাহৰ মিঠাই, এইবোৰো দেখাইছোঁ। আচলতে ঘৰৰ বিয়া যিহেতু, এইকেইদিনটো এইবোৰে দিব লাগিব, ঘৰত কি হৈছে কি নাই হোৱা প্ৰতিটো বস্তুৱে দেখুওৱা হৈছে। আৰু বহুতে মোক সুধি আছিলে যে দাদাৰ মাক দেউতাক কি হ'ল, কেনেকৈ ঢুকালে, কি কথা ক'বলৈ, মই বেলেগ এটা ভিডিঅ'ত ক'ম বাৰু, কাৰণ এইটো ভিডিঅ'তে সকলোবোৰ ক'বলৈ আচলতে অকণ অসুবিধা হয়। এইফালে বৰমা আৰু আম্মা একেলগে ফটোখন দিছিলে, অথনি যে দেখাইছিলোঁ বৰ্তা, তেওঁ এয়া বৰমা হয়। আৰু আমি ঘৰৰ গোটেইকেইটাই মিলি এখন ফটো উঠিলোঁ, বা ভাইটি, মই, দাদাহে নাই দেই এইখনত, দাদা যিহেতু দৰা সেইকাৰণে সি নাই। আমি গোটেইকেইটা বহি ককাই ভাই ভাবিনে মিলি
বহিবলৈ ধুনীয়াকৈ ফটো এখন উঠি ল'লোঁ। এইফালে অকণ অকণ ভিডিঅ' কৰি গৈছোঁ আৰু, কাৰণ যিহেতু আমাৰ ইয়াত বিশেষ একো কাম নাই, সেইকাৰণে উঠি কথা পাতিছোঁ আৰু ভিডিঅ' কৰিছোঁ। আৰু ভতিজাক যদি চাওকচোন, কমা পেহীয়েকক গৈ চুমা এটা খাইছেগৈ, বেছিয়ে কিমান আমনি কৰিব চাগে পেহীয়েকক পিছত নেপালে। চবেই যে আমি বহি আছোঁ, তাই গৈ ধুনীয়াকৈ পেহীয়েকক কইনা মানে চুমা খাইছেগৈ। মোৰ তাইক দেখি খুব বেয়া লাগিছে, ইছ কিমান কান্দিব চাগে পিছত। আৰু এয়া যে কথা পাতিছে, এয়া আৰ্জুৰ মানে মোৰ ভাই বোৱাৰী আৰ্জুৰ আব্বাক হয় দেউতাক, আৰু কইনাৰ লগত গৈ চিনাকি হৈছে। আৰু তেওঁ যে ইমানেই মৰমীয়াল এজন মানুহ, বহুত চবেই ভাল পায় মানে আমাৰ তাত আৰ্জু আব্বাকক। আৰু এয়া হৈছে কইনাৰ ককায়েক, কইনাৰ ককায়েকৰটো একদম কিমান বেয়া লাগে, বহুত বেয়া লাগে। তাৰ মুখখনলৈ চাওঁতেই মানে গম পোৱা গৈছে কিমান মানে সি দুখত আছে, যিহেতু এজনীয়ে ভনীয়েক বেয়া লাগি গৈছে ভাবি। আৰু এইফালে আমাৰ ইয়াৰ পৰা ফটোশ্বুট চলি আছে নিকা হোৱাৰ পাছত, যিহেতু এটাই কাম থাকে কইনাঘৰৰ কইনাজনীৰ লগত দৰাঘৰৰ মানুহখিনি এখন একপি ভাল ফটোৰ। আৰু তাৰপাছতে আমি খানা খাবলৈ গ'লোঁ, ভাত খাবলৈ গ'লোঁ কইনাকো লগত লৈ পেলাই। এইফালে ইয়াৰ বৌক ভাল লাগে, কেলৈ বৌয়ে মানে পূৰা ফটো চটো উঠে, তাত আমাক পূৰা মানে আহাঁ ফটো উঠোঁ, আহাঁ ভিডিঅ' কৰোঁ। কিছুমান মানুহে আচলতে মন নকৰে ন, কিন্তু বৌয়ে মানে খুব হেঁপাহ কৰে, ভাল লাগে। সেইকাৰণে বৌক মানে সেইকাৰণে বিৰাট ভাল লাগে আৰু, বিৰাট ভাল যে হেল্প কৰি দিয়ে আৰু ফটো চটো উঠাত। এইফালে দৰা কইনা চব হৈ গ'ল, খোৱা বোৱা হৈ গ'ল, দৰাকো সেইফালে খোৱালে, কিন্তু ভিডিঅ' কৰিব নহ'লে বাৰু মোৰ। এইফালে এতিয়া নিছে আৰু কিবাকিবি কাম থাকে ন, সেইকাৰণে কেক কটা আৰু কইনাক চমজোৱা কাম থাকে। আৰু এইফালে ইয়াক কইনাৰ মাকে দৰাক মিঠাই খুৱাই দিছে, দৰা কইনাক। আৰু বহুতৰ সেইটো ছাইডেও কিছুমান নিয়ম, কিন্তু বহুতবিলাক মোৰ আগৰ যদি বিয়াৰ ভিডিঅ'বোৰ আপোনালোকে চাইছে তেনেহ'লে দেখিছে চাগে আমাৰ নিয়মবোৰ অকণমান বেলেগ বহুততকৈ, আৰু যিহেতু বহুতৰ নিয়মখিনিও অকণমান বেলেগ। আগৰ ভিডিঅ' চাই মোৰ আগৰ বিয়াৰ ভিডিঅ'টো বহুতেই দি থৈছোঁ, চাইছে যদি গম পাইছে। আৰু মোৰ আগৰ ভিডিঅ'কেইটা চায়ো বহুতে কৈছে যে বা নিয়ম কিছুমান বেলেগ, নগাঁও এইটো ছাইডে কিছুমানৰ নিয়ম বেলেগ হয়, আৰু আমাৰ গোলাঘাট শিৱসাগৰৰ সেইটো ছাইডে নিয়ম কিছুমানো বেলেগ গুৱাহাটী। আৰু য'ত যিটো নিয়ম চলে আচলতে সেই নিয়মতে বিয়া হয় আৰু, কাৰণ সেই যিটো নিয়মত চলে চলিবতো লাগিব। কিছুমানে মানে কৈছে যে নিয়মবোৰ মিলা নাই। আৰু অকণমান যেনে কইনাৰ ভতিজাকে ভাবিছে বাৰ্থডে পাতিছে কাৰোবাৰ, সেইকাৰণে কেক কাটিছে, দৰা কইনাৰ কেক কটা দেখি তাই হেপী বাৰ্থডে চিঞৰিছে। ভাল লাগে আচলতে এইবোৰ কেক চেক কটাবোৰ, এইবোৰ নিয়ম নহয়, ফূৰ্তি আৰু, ফূৰ্তি কৰে অকণমান। আৰু দইনা দৰা কইনাক এতিয়াহে দেখাইছোঁ একেলগে আৰু ৰৌনকতে কেক খাই মানে বিৰাট ভাল পাইছে আৰু, যিহেতু সৰু ল'ৰা ছোৱালীয়ে কেক খাই আছে, কেক কৰা খাই খুব ভালেই পায় আৰু। কেক কাটি মেলি হৈ গ'ল, তাৰপাছতে এতিয়া দৰাই গিফ্ট দিছে কিন্তু দেই কেক কটাৰ। চবৰে অকণ অকণ কেক খোৱাৰ হেঁপাহ থাকে যে। তাৰপাছতে চিনাকি পৰ্ব, তামোল দিয়া, পাণ দিয়া, তেনেকুৱা কইনাৰ মাকে ল'লে, এতিয়া কইনাৰ দেউতাক, ইয়াৰ কইনাৰ দেউতাক। এয়া হৈছে কইনাৰ দাদীয়েক। এয়া কইনাৰ ককায়েক। অকণ অকণ দেখাই দিছোঁ প্ৰতিটো বস্তুকে আচলতে, চবকে দেখুৱাবলৈ হ'লে ভিডিঅ'টো মোৰ খুব দীঘলীয়া হৈ যাব, সেইকাৰণে বহুতখিনি কাটি দিছোঁ। কইনা বৌয়েকেও লৈ গ'ল, এয়া কইনা জেঠায়েক, মই যিখিনি চিনি পাওঁ সেইখিনি কৈছোঁ আৰু, নহ'লেতো চবকে মোৰ চিনি নাপাওঁ। আৰু এয়া চমজাই দিছে কইনাৰ ককায়েকে, যিহেতু কইনাৰ আব্বাকৰ অকণমান গাটো ভাল নাই, সেইটো ইমোশ্যন একদম, এইটো দুখ লগা সময়, এই সময়কণত চবেই আচলতে চমজোৱাটো বহুত ডাঙৰ এটা দায়িত্ব। সেই দায়িত্বটো আচলতে কোনেও মানে অকণ ষ্ট্ৰং হ'ব লাগিব, সেই দায়িত্বটো যোনে কইনাৰ হাতত চমজাই পেলাই দিয়ে যে। আৰু ইয়াৰ বাহিৰলৈ ওলোৱাৰ সময়ত বহুতৰ নিয়ম থাকে, কিছুমানে চাউল ছটিয়ায়, বহুতে চাউল ছটিয়ায় আৰু বহুতে চাউল নছটিয়ায়, কিন্তু বহুতৰ চাইডে বাই চাউল ছটিওৱা নিয়মটো আছে। আৰু এইফালে কইনাৰ মাকে এনেকৈ দৰাদলি ৰৈ আছে, এইটো নিয়মো বহুত জেগাত আছে, বহুত জেগাত নাই। কইনা উলিয়াই থকা এইখিনি সময় আচলতে দৰাঘৰ মানুহখিনি ভাল লাগে, কইনাজনী গৈ ঘৰ পাবগৈ, কিন্তু কইনাজনী ঘৰ মানুহখিনি কিমান যে দুখ লাগে এইবোৰ আমি অনুভৱ কৰি থৈছোঁ, যিহেতু প্ৰতিজনী ছোৱালীয়ে এইবোৰ বুজি পায় আচলতে।
যার হয় তার লগতো ভালকে গম পোৱা যায়। প্রতিটো দিন ছোৱালী জীৱনৰ প্রতিটো দিন আচলতে এই দিনটো আহি পড়েহি আৰু। ভিডিওবোৰ কিমান ভালকে দেখাব পাৰিছোঁ নোৱাৰিছোঁ নাজানো আৰু। কইনা যেতিয়া উলিয়াই আনিব সময় হৈছে, ইমানেই ডাঙৰ বৰষুণ আহিছে, বহুত ডাঙৰ বৰষুণ আহিছে। কিন্তু আমি তেনেকৈ ওলাই গ'লোঁ আৰু এয়া ঘৰলৈ গৈ আছোঁ আৰু ভাবিছোঁ ভিডিঅ'টো নেক্সট পাৰ্টটো পিছত দিম, যিহেতু 15 মিনিটো পাৰ হৈ গ'ল, ভিডিঅ'টো বহুত দীঘল হ'ল। ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব, ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, নতুন যদি কোনোবাই চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব। কইনাক লৈ গৈ নতুন ভিডিঅ' এটা দিম, ধন্যবাদ।